মই পুনৰবাৰ স্বাগতম জনাইছো লাইফ ইজ বিউটিফুল আইনটি ব্লগলৈ। আজি মই সৰু সৰু মিঠাই বনাইছিলো, আপোনালোকক মই সম্পূৰ্ণ ভিডিঅটো দেখুৱাম। কিন্তু আপোনালোকে যদি মোৰ চেনেলটো নতুন সাবস্ক্ৰাইব কৰিব নাপাৰিব, লাইক আৰু কমেন্ট কৰিব নাপাহৰিব। আৰু মোৰ ভিডিঅ যদি পোনপটীয়াকৈ পাবলৈ হ'লে আপোনালোকে ওচৰত থকা বেল আইকন দবাই দিব। আহক ভিডিঅটো ষ্টাৰ্ট কৰোঁ। 1 লিটাৰ গাখীৰ লাগিব। মই গেছত বহাই দিছো গাখীৰখিনি উতলিবৰ কাৰণে। গাখীৰখিনি লাহে লাহে উতলিছে মোৰ। এইখিনি সম্পূৰ্ণভাৱে উতলি গৈছে মোৰ। এতিয়া মই ইয়াতে 2 চামুচ ভিনেগাৰ ইউজ কৰিম গাখীৰখিনি ফাটিবৰ কাৰণে। আপোনালোকে টেঙাও ইউজ কৰিব পাৰে ইয়াতে। সম্পূৰ্ণভাৱে গাখীৰখিনি ফাটি গৈছে মোৰ। এতিয়া মই অলপ সময় ঠাণ্ডা হ'ব দিম। গাখীৰখিনি ঠাণ্ডা হোৱাৰ পিছত মই এখন পাতল কাপোৰ লৈছোঁ আৰু এটা বাতি লৈছোঁ। তাৰ বাতিটোৰ ওপৰত মই পাতল কাপোৰখন দি দিছোঁ। আৰু যোনখিনি মোৰ ফটা গাখীৰ আছিল তাৰ ওপৰত মই ফটা গাখীৰখিনি দি দিছোঁ। মই এমগ পানী লৈ ফটা গাখীৰখিনি মই ভালদৰে ধুই ল'ম, যাতে ভিনেগাৰ স্মেলটো ফটা গাখীৰখিনিত নাহে, যাতে মিঠাইখিনি বেয়া নহয়। সেইকাৰণে মই ভালদৰে ধুই লৈছোঁ। মোৰ গাখীৰখিনি ধোৱা গৈছে। এতিয়া মই ভালদৰে মুঠি ল'ম। আপোনালোকে ভালদৰে মুঠি ল'ব। যিমান টাইম মুঠে সিমান টাইম ভাল। বেছি টাইম মুঠিলে ভিতৰটো স্মুথ হয়, খাবলৈ ভাল লাগে। এতিয়া মই 2 চামুচমান ময়দা দিছোঁ। ভালদৰে আকৌ মই ময়দাখিনিৰ লগত মুঠি ল'ম। আপোনালোকে আধা ঘণ্টামান মুঠি থাকিব, তেতিয়াহে স্মুথ হ'ব। মোৰ মঠা হৈ গৈছে, পূৰা স্মুথ হৈ গ'ল। আপোনালোকে পূৰা স্মুথ কৰি ল'ব। এতিয়া মই সৰু সৰুকৈ লাড্ডুকেইটা বনাই ল'লোঁ। আপোনালোকে চব বহুতে সৰু সৰুকৈ বনাইছোঁ মই। যদি আপোনালোকে ডাঙৰ মিঠাই বনায়, আপোনালোকে ডাঙৰ ডাঙৰকৈ বনাব। মই সৰু মিঠাই বনাইছোঁ কাৰণে সৰু সৰুকৈ বনাইছোঁ। কেইটামান মই লাড্ডু ভাজিবৰ কাৰণে মই কেৰাহীখন ব্যৱহাৰ কৰিছোঁ। মই ইয়াতে অলপমান তেল দিছোঁ আৰু তেলখিনি গৰম হ'ব দিম। কেইটামান লাড্ডু মই ভাজি ল'ম এতিয়া। আপোনালোকে জুই ফ্লেমটো একদম ল' মিডিয়ামত থৈ দিব, নহ'লে দেৰি যাব পাৰে। মোৰ ভজা হৈ গ'ল। আপোনালোকে ইয়াতকৈ ডাঠো কৰিব পাৰে অলপমান ভাজি কেনে। মই এইটো কালাৰ দি বনাম। এতিয়া মই মিঠাইখিনি মিঠা হ'বৰ কাৰণে 1 কাপ পানী লৈছোঁ আৰু 1 কাপ চেনি লৈছোঁ। এতিয়া মই ভালদৰে চেনিখিনি গলিব দিম। চেনি পানীখিনিত মই 2টা ইলাচি দি দিছোঁ স্মেলৰ কাৰণে। আপোনালোকে যেতিয়ালৈকে চেনিখিনি গলি নাযায় তেতিয়ালৈকে আপোনালোকে উতলাই থাকিব আৰু পাৰিলে চুই চাব। আপোনালোকে যদি চেনিখিনি আঠা আঠা হৈছে তেতিয়া লাড্ডুখিনি দি দিব পাৰিব। মই লাড্ডুখিনি দি দিছোঁ মোৰ ৰসখিনি হৈ যোৱাৰ কাৰণে। 10-15 মিনিটমান আপোনালোকে উতলিব দিব আৰু ওপৰত ঢাকনিখন দি দিব। সৰু সৰু ৰসগোল্লা ৰেডি হৈ গৈছে, একদম স্মুথ হৈছে। আপোনালোকে ঘৰতে বনাই চাবচোন এনেকৈ, আৰু বহুতে টেষ্টি হৈছে খাবলৈ। মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিল, লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আজি ভিডিঅ'টো ইমানতে। বাই বাই।